অভিনন্দন জ্ঞাপন কৰিছোঁ এগৰাকী অসমীয়া যুৱতী হিচাপে অসমতে তাকো লখিমপুৰতে পাইলটৰ কাৰণে শিকাৰ কাৰণে এটা সুবিধা লাভ কৰিছে আপোনালোকে কি ক'ব নমস্কাৰ মোৰ নামটো স্নেহা গগৈ আৰু মোৰ ঘৰ তিনিচুকীয়াত মই 2019 নিজৰ ফ্লাইং কেৰিয়াৰ ষ্টাৰ্ট কৰিছিলোঁ আজি 2020 এপ্ৰিলত মই ৰেডবাৰ্ড ফ্লাইং ট্ৰেইনিং একাডেমি জইন কৰিছোঁ এক্সপিৰিয়েঞ্চটো এতিয়ালৈকে খুব ভালে আছে কালি মোৰ ফ্লাইং ৰাতিপুৱা শ্বেডিউল কৰা হ'ল খুব ভাল এক্সপিৰিয়েঞ্চ হ'ল আৰু তাৰপাছত এতিয়াও সদায় আমাৰ ফ্লাইং এনেকৈ কণ্টিনিউ হ'ব সদায় ফ্লাইং হ'ব আৰু সেইটোৱে বিচাৰিছোঁ যে আৰু অসমৰ পৰা স্পেচিয়েলি নৰ্থ ইষ্টৰ পৰা আহি কেনে আমাৰ ইয়াত ফ্লাইং ষ্টাৰ্ট কৰক এতিয়া আমাৰ অসমতো আমাৰ নৰ্থ ইষ্টত এখন ফাৰ্ষ্ট ফ্লাইং স্কুল হয় মাজতে গুৱাহাটীতো এখন খুলিছিলে কিন্তু সেইখন বন্ধ কৰি দিয়া হ'ল এতিয়া আমাৰ লীলাবাৰীত এয়াৰপৰ্টত এখন ফ্লাইং স্কুল খোলা হৈছে ভাবিছোঁ যে আমাৰ নৰ্থ ইষ্টৰ ষ্টুডেণ্টবোৰ এতিয়া খুব সুবিধা হৈ পৰিছে তাহাঁতৰ কাৰণে তাহাঁতৰ ফ্লাইং কেৰিয়াৰ ষ্টাৰ্ট কৰিবৰ কাৰণে তাহাঁতি CPL নিজৰ CPL লাইচেঞ্চ পাবৰ কাৰণে তাহাঁতৰ কাৰণে ইজি হ'ব এতিয়া আৰু কেতিয়াও ভবা নাছিলোঁ যে আমাৰ অসমতো এদিন ফ্লাইং কৰিব পাৰিম ইয়াত এইটো হ'লগৈ এতিয়া ইমান বছৰ পিছত এইটো হৈছেগৈ খুব ভাল লাগিছে গম পায় আৰু আজি খুব ভাল লাগিছে দেখি যে আমাৰ অসমত এইবোৰ ইনগ্ৰেশ্যন হৈছে আমাৰ অসমত ফ্লাইং স্কুল এখনৰ ইনগ্ৰেশ্যন হৈছে খুব উন্নত হৈছে আৰু নৰ্থ ইষ্টৰ এতিয়া প্ৰথম বৰ্তমান এতিয়া প্ৰথম ফ্লাইং স্কুল এখনে মই বেলেগ এটা কথা জানিব বিচাৰিছোঁ যে বহুত ল'ৰা ছোৱালীয়ে তেওঁলোকৰ আগ্ৰহ আছে যে পাইলট হ'বৰ কাৰণে ইচ্ছা প্ৰকাশ কৰে তেওঁলোকে স্কোপ নাপায় সুবিধা নাপায় তেওঁলোকে কি কি কৰিব লাগিব সেইটো ময়ো এইটো এক্সপিৰিয়েঞ্চ কৰি আহিছোঁ মানে বহুত মানুহ বহুত ষ্টুডেণ্ট মোৰ লগত মানে পঢ়া যোন মই এক্সাম দিবলৈ যাওঁ গুৱাহাটী আমাৰ চেণ্টাৰ পৰে যেতিয়া মই গুৱাহাটী চেণ্টাৰ যাওঁ তেতিয়া বহুত ষ্টুডেণ্ট মই লগ পাওঁ তাহাঁতৰ খুব মন মানে পাইলট বনো কিন্তু তাহাঁতৰ নলেজটো মানে এক্সেছ কৰিবলৈ ইয়াত আমাৰ নৰ্থ ইষ্টত এক্সেছ কৰিবলৈ অলপ ডিফিকাল্ট হৈ পৰে কাৰণ চব বস্তু আমাৰ মেডিকেলৰ কাৰণে অসমৰ বাহিৰতে যাব লাগে তাৰপিছত ফ্লাইং স্কুল ফ্লাইং কৰিবলৈ অসমৰ বাহিৰত যাব লাগে সেইকাৰণে অলপ ডিফিকাল্ট হৈ আছিলে বস্তুখিনি আগতে কিন্তু এতিয়া যিহেতু ইয়াত ফ্লাইং স্কুল ষ্টাৰ্ট কৰিছে তেতিয়াহ'লে খুব ইজি হ'ব তাহাঁতৰ কাৰণে নলেজ এক্সেছ কি কৰিব লাগিব ক্লাছ সাজু হ'বলৈ আপোনাৰ ক্লাছ 12 পাছ হ'লে হ'ল একো ডিগ্ৰী নালাগে এইটোৰ কোৰ্চ জইন কৰিবলৈ CPL লাইচেঞ্চ পাবলৈ এটা ষ্টুডেণ্টক একো ডিগ্ৰী নালাগে ক্লাছ 12 পাছ কৰিলে হ'ল তাৰপাছত আমাৰ গোটেই কোৰ্চটো মানে এনেকুৱা যে আমাৰ DGCA পেপাৰ আছে আমাৰ RT এক্সাম আছে ডিৰেক্টৰ জেনেৰেল অফ চিভিল এভিয়েশ্যনৰ পৰা পেপাৰ্ছ আমি ক্লিয়াৰ কৰিব লাগে তাত অনলাইন এক্সাম হয় আমাৰ আৰু 5 পেপাৰ হয় সেই এক্সামখিনি কিন্তু এপেয়াৰ কৰিবলৈ কাৰণে আপোনাক কম্পিউটাৰ নম্বৰ এপ্লাই কৰিব লাগিব কম্পিউটাৰ নম্বৰ এপ্লাই কৰা এটা প্ৰচেছ আছে আপোনাৰ সেই প্ৰচেছটো আপোনাৰ পোষ্ট কৰিব লাগে DGCA অফিচত তাৰপিছত আপোনাৰ মেইল থ্ৰুৱে আপোনাৰ কম্পিউটাৰ নম্বৰটো আহি যায় সেই কম্পিউটাৰ নম্বৰটো অহাৰ পাছত আপুনি DGCA পৰ্টেলত গৈ কেনে DGCA এক্সামৰ কাৰণে আপোনাৰ CPLৰ এক্সামৰ কাৰণে এপ্লাই কৰিব পাৰে তাৰপিছত এখন পেপাৰ ক্লিয়াৰ কৰি কেনে তাহাঁতি RT যেতিয়া একেবাৰে DGCA পেপাৰ শেষ হৈ গ'ল তাৰপিছত RT এক্সাম দিব লাগিব তাহাঁতক RT এক্সাম মানে আপোনাৰ ৰেডিঅ' এক্সাম এটা হয় তাৰপিছত সেই এক্সামটো ক্লিয়াৰ কৰাৰ পাছত আপুনি ফ্লাইং ষ্টাৰ্ট কৰিব পাৰে মানে এনেকুৱা নহয় যে মানে এটা ষ্টুডেণ্টে ক্লাছ মানে এইটো পেপাৰকেইখিনি দি হেক কৰাৰ পিছতে ফ্লাইং ষ্টাৰ্ট কৰিব পাৰে ফ্লাইং তাহাঁতি লগতো কৰি থাকিব পাৰে যেতিয়া তাহাঁতি পেপাৰ দি আছে পঢ়ি আছে চেণ্টাৰত গৈ কেনে এক্সাম দি দিলে তাৰপিছত ফ্লাইং কণ্টিনিউ কৰি আছে এনেকুৱা নহয় যে তাহাঁতি পেপাৰখিনি ক্লিয়াৰ কৰাৰ পিছতহে এডমিশ্যন ল'ব পাৰে ফ্লাইং স্কুলত ক্লাছ 12 পাছ কৰাৰ পিছতো তাহাঁতি ফ্লাইং স্কুল তাহাঁতি জইন কৰিব পাৰে কিন্তু কথাটো এইটো হ'ল যে তাহাঁতৰ পেপাৰখিনি ক্লিয়াৰ কৰা বহুত ইম্পৰ্টেণ্ট সেইকাৰণে মই পাৰ্চনেলি এটা ছাজেশ্যন দিম যে তাহাঁতি ক্লাছ 12ৰ পাছত ইম্পৰ্টেণ্টলি তাহাঁতি নিজৰ কম্পিউটাৰ নম্বৰ এপ্লাই কৰক তাৰপাছত তাহাঁতি নিজৰ পেপাৰ দিবলৈ ষ্টাৰ্ট কৰক এখনকৈ তাৰপাছত তাহাঁতি যেতিয়া ফ্লাইং ষ্টাৰ্ট কৰে ফ্লাইং ষ্টাৰ্ট কৰাৰ পাছত কণ্টিনিউ কৰি থাকিব নিজৰ RT এক্সাম লগত নহ'লে RT এক্সাম ক্লিয়াৰ কৰাৰ পাছত তাহাঁতি ফ্লাইং ষ্টাৰ্ট কৰি কেনে নিজৰ কোৰ্চ হেক কৰি CPL লাইচেঞ্চ পাব পাৰে